Take a deep breath and start again. এটা দীঘল উশাহ লোৱা আৰু পুনৰ আৰম্ভণি কৰা। কিবা এটা কামত যদি আমি বাৰে বাৰে চেষ্টা কৰিও বিফল হৈ থাকোঁ তেন্তে তেনে অৱস্থাত হাৰ নামানি এটা দীঘল উশাহ লৈ শান্ত হৈ পুনৰ কামটো আৰম্ভণি কৰিব লাগে। তেতিয়াহে জীৱনত সফল হ'বলৈ সক্ষম হ'ব পৰা যাব। Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. সদায় ব্যৱহাৰ হোৱা কিছুমান সৰু সৰু ইংৰাজী বাক্য। তৈয়াৰ হৈ যোৱা, get ready. যেতিয়া আমি ক'ৰবাত ফুৰিবলৈ যাওঁ আমাৰ লগত আৰু কোনোবা মানুহ যায় তেতিয়া আমি কওঁ যে ভালকৈ কাপোৰ কানি পিন্ধি তৈয়াৰ হৈ যোৱা নহ'লে আমাৰ দেৰি হ'ব। তেতিয়া তেনে ক্ষেত্ৰত আমি কওঁ যে তৈয়াৰ হৈ যোৱা। ইংৰাজীত ক'লে ক'ব লাগিব get ready. বহুত ভাল, well done. যেতিয়া কোনোবাই পৰীক্ষাত বহুত ভাল ধৰণে পাছ কৰে আৰু যেতিয়া আমি তেখেতৰ খবৰ কৰিবলৈ যাওঁ তেতিয়া আমি তেখেতক কওঁ কি বহুত ভাল লাগিছে ৰিজাল্টটো শুনি বা বহুত ভাল। তেতিয়া তেনে ক্ষেত্ৰত আমি ইংৰাজীত ক'ব লাগিব well done. মোক খং উঠাই নাথাকিবা, don't make me angry. যেতিয়া কোনোবাই আমাক বহুত খং তুলি থাকে বা খং উঠাই থাকে তেতিয়া আমি ওলোটাই তেখেতক কম কি বুলি যে মোক খং উঠাই নাথাকিবা। তেতিয়া তেনে ক্ষেত্ৰত আমি ইংৰাজীত ক'ব লাগিব don't make me angry. কিবা গুৰুত্বপূৰ্ণ কথা, anything special? যেতিয়া কোনোবাই আমাক মাতে যে কিবা কাৰণত আৰু বোলে এফালে আহাচোন তেতিয়া আমি আনচাৰটো তেখেতক কওঁ যে কিবা কথা আছিল নেকি, কিবা গুৰুত্বপূৰ্ণ কথা আছিল নেকি বা কিবা গুৰুত্বপূৰ্ণ কথা, তেতিয়া আমি ইংৰাজীত ক'ব লাগিব anything special. আপুনি কেতিয়াকৈ আহিব, when will you come? যেতিয়া আমাৰ ঘৰলৈ কোনোবা আলহী আহে আৰু আলহীজন যেতিয়া যাবলৈ লয় তেতিয়া যোৱাৰ আগমুহূৰ্তত আমি তেখেতক কেতিয়াবা সুধোঁ যে আপুনি কেতিয়াকৈ আহিব। তেতিয়া তেনে ক্ষেত্ৰত আমি ইংৰাজীত ক'ব লাগিব when will you come? তুমি মনে মনে কিয় আছা, why are you silent? যেতিয়া আমি কিবা এটা কাম কৰি থাকোঁতে আমাৰে লগৰ কোনোবাই যেনিবা একো নকৈ মনে মনে আছে তেতিয়া তেনে ক্ষেত্ৰত আমি তেওঁক কম যে তুমি মনে মনে কিয় আছা। তেতিয়া ইংৰাজীত আমি ক'ব লাগিব why are you silent? কথা পতা বন্ধ কৰা, প্লিজ stop talking. কথা পতা বন্ধ কৰা, প্লিজ stop talking. নাযাবা, don't go. নাযাবা, don't go. আগলৈ যোৱা, walk ahead. আগলৈ যোৱা, walk ahead. নাভাঙিবা, don't break. নাভাঙিবা, don't break. সকলো গুচি গ'ল, all are gone. যেতিয়া আমি ক'ৰবাত ফুৰিবলৈ যাওঁ তেতিয়া তেনে ক্ষেত্ৰত আমি কওঁ বাকীবিলাকো ওলাই হ'লনে, তেতিয়া আমাক কয় যে সকলো গুচিয়ে গ'ল দেখোন, সকলো গুচি গ'ল। তেতিয়া আমি ইংৰাজীত ক'ব লাগিব all are gone. ইয়াৰ বিষয়ে ভাবা, think about it. ইয়াৰ বিষয়ে ভাবা, think about it. ফুসফুসাই নাথাকিবা, don't mumble. ফুসফুসাই নাথাকিবা, don't mumble. এইটো ঘূৰাই দিয়া, give it back. এইটো ঘূৰাই দিয়া, give it back. আপুনি উত্তৰ কিয় দিয়া নাই, why do you not answer? আপুনি উত্তৰ কিয় দিয়া নাই, why do you not answer? এইটো কি, what is this? এইটো কি, what is this? গা ধুই লোৱা, take bath. গা ধুই লোৱা, take bath. গৈ খেলা, go and play. গৈ খেলা, go and play. পুনৰ চেষ্টা কৰা, try again. পুনৰ চেষ্টা কৰা, try again. মনে মনে থাকা, be quiet. মনে মনে থাকা, be quiet. এইটো লোৱা, take it. এইটো লোৱা, take it. কেতিয়াও হাৰ মানি নল'বা, never give up. কেতিয়াও হাৰ মানি নল'বা, never give up. নিজৰ মগজটো লগোৱা,
ইউজ ইউৰ মাইণ্ড। যেতিয়া কোনোবাই কিবা এটা কাম কৰোঁতে কামটো অকণমান ভুল কৰে তেতিয়া আমি তেখেতক কওঁ যে কামটো ভালকৈ কৰা, বা আমি কওঁ নিজৰ অলপ মগজটো লগোৱাচোন, নিজৰ মগজটো লগোৱা। তেতিয়া আমি ইংৰাজীত ক'ব লাগিব ইউজ ইউৰ মাইণ্ড। মোৰ কথা শুনা, লিচন টু মি। মোৰ কথা শুনা, লিচন টু মি। মোৰ হাতখন খামুচি ধৰা, হোল্ড মাই হেণ্ড। ক'ৰবাত আমি পিকনিক খাবলৈ যাওঁতে পাহাৰীয়া এলেকাত অকস্মাত পিছল খাই গ'লোঁ, তেতিয়া তেনে ক্ষেত্ৰত আমি কওঁ ধৰাচোন ধৰা, মোৰ হাতখন খামুচি ধৰা, পৰিমেই এতিয়া। তেতিয়া যে কওঁ মোৰ হাতখন খামুচি ধৰা, তেতিয়া আমি ইংৰাজীত ক'ব লাগিব হোল্ড মাই হেণ্ড। মোৰ পিয়াহ লাগিছে, আই এম থ্ৰাষ্টি। মোৰ পিয়াহ লাগিছে, আই এম থ্ৰাষ্টি। আৰু এনেধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক, আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক, আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক।